নমস্কাৰ সকলোকে স্বাগতম জনাইছো ইউটিউব চেনেল কুমাৰ বসন্ত আছামলৈ স্পেশাল টেটৰ সন্দৰ্ভত দুটা গুৰুত্বপূৰ্ণ খবৰ দিম এই ভিডিঅ'টো যোগেদি আপোনালোকক মই স্ক্ৰীনত দেখুৱাইছো এটা বাতৰিটো অৱশ্যে 27 নৱেম্বৰতে পকা হৈ গৈছে কিন্তু মই বাতৰিটো একাৰণে পকা দেখুৱাইছো মানে এইটো কথা লগত দুটামান গুৰুত্বপূৰ্ণ কথা জড়িত হৈ আছে আপোনালোকে এই বাতৰিটো কোট পকা হৈছে মই দেখুৱাই দিছো দা সেন্টিনেল নামৰ যিখন ইংৰাজী ডেইলি নিউজ পেপাৰ তাত লিখিছে 27 নৱেম্বৰৰ দিনাখন এইটো নিউজ পাব্লিছ হৈছে কে নম্বৰ পেজত মই দেখুৱাইছো পেজ নং 3 নৱেম্বৰ 27 2020 আপোনালোকে দেখিছে গুৱাহাটী ইংলিছ এডিশনত আছে এই বাতৰিটো লগত কেতমান কথা জড়িত হৈ আছে যদিও এটো 27 নৱেম্বৰৰ বাতৰি মই আপোনালোকক আজি কোৱা কথাটো হ'ল যে ইয়াত অল আসাম সংযোগী শিক্ষা কৰ্মী ইউনিয়নে এটা বৰ গুৰুত্বপূৰ্ণ কথা কৈছে হেতু হৈছে যে 30 নম্বৰ গ্ৰেজ দিব লাগে this apart 30 marks grace should be given for সংযোগী teachers and other eligible SSA employees working for at least 2 years অতি কমেও 2 বছৰ অভিজ্ঞতা SSAত মানে এমপ্লয় হিচাপে অভিজ্ঞতা থকা 2 বছৰ অভিজ্ঞতা থকা লোকক 30 নম্বৰ গ্ৰেজ দিয়াৰ কথা যেটো অনুৰোধ জনাইছে নিশ্চয় এটা ভাল কথা যদি গভমেন্টে মানি লয় তেতিয়া হলে এটো খুবই ভাল কথা হ'ব কাৰণ অভিজ্ঞতাৰ ভিত্তিত তেওঁলোকক এটা সুবিধা দিব লাগে আৰু আমি ইতিমধ্যে দেখিছো যে হাই স্কুল টেট পাস কৰা সকলক গ্ৰেজ মাৰ্ক দি পেলাই উত্তীৰ্ণ কৰাইছে গতিকে সংযোগী শিক্ষা কৰ্মী সকলে ইমান দিন ধৰি যি কষ্ট কৰি আহিছে আৰু সৰ্বশিক্ষা অভিযানত যি ত্যাগ আৰু শ্ৰম কৰি আহিছে গতিকে তেওঁলোকে বিভিন্ন সময় দাবী কৰি আহিছে আৰু স্পেশাল টেট অনুষ্ঠিত কৰিলে যাতে সকলো সংযোগী কৰ্মী উত্তীৰ্ণ হ'ব পাৰে তাৰ কাৰণে কমেও 2 বছৰ অভিজ্ঞতা থকা সকলক 30 নম্বৰ যদি গ্ৰেজ দিয়া দিয়ে এটো খুব ভাল কথা হ'ব আৰু এই যে অনুৰোধ জনাই পেলাই যেটো বাতৰি পকা হৈছে মানে এটো টেট এম্পায়াৰ কমিটিক মানে এটা অনুৰোধ জনাই পেলাই যেটো মানে অনুৰোধ মানে আবেদন কৰিছে এটো খুব ভাল কথা হৈছে আৰু পৰৱৰ্তী সময়টো মই আহ্বান জনাও সকলো সংযোগী শিক্ষা কৰ্মীয়ে এই বিষয়টো অকমান গুৰুত্ব দিয়ক তেওঁলোকে নিশ্চয় সুবিধা পাব কাৰণ হাই স্কুল টেট উত্তীৰ্ণ ক্ষেত্ৰত আমি দেখিলো বহুত হাজাৰ লোকক গ্ৰেজ মাৰ্ক দি পেলাই উত্তীৰ্ণ কৰাইছে গতিকে আপোনালোকে এটো দাবী কৰিছে খুব ভাল কথা হৈছে তাৰ পিছত আৰু এটা ইয়াতে গুৰুত্বপূৰ্ণ কথা কৈছে যে আপাৰ এজ লিমিটটো অৱশ্যে টেট পৰীক্ষা দিবলৈ বয়সৰ ঊৰ্ধ্ব সীমা নাথাকে কিন্তু চাকৰি পাবলৈ বয়সৰ ঊৰ্ধ্ব সীমা থাকে হেতু এটা গুৰুত্বপূৰ্ণ কথা আৰু সংযোগী শিক্ষা কৰ্মীসকলৰ বহুতৰে বয়স যেহেতু পাৰ হৈ গৈছে গতিকে সেই কথাটো ইয়া লিখিছে in a statement issued to the media on Thursday the AASSKU এটো কথা কৈছে মানে অল আসাম জি সংযোগী শিক্ষা কৰ্মী হে ইউনিয়নৰ কথা কৈছে অল আসাম সংযোগী শিক্ষা কৰ্মী ইউনিয়ন appeal to the education department to relax the upper age limit of সংযোগী teachers by 5 years গতিকে 5 বছৰ উদ্ধ সীমা ৰেহাই দিয়াৰ কথাটো এটো খুব ভাল কথা হৈছে যেটো দাবী কৰিছে এই দাবীটো আপোনালোকে কৰি থাকক এটো বাতৰিত পকা হোৱা মই দাবী দুটা ওপৰতে বিশেষকৈ কৈছো কাৰণ বহু সংযোগী শিক্ষা কৰ্মী আছে বা সৰ্বশিক্ষাত বিভিন্ন সময়ত কাম কৰি থকা বহু লোক আছে যিসকলৰ নেকি বয়সৰ উদ্ধ সীমা পাৰ হৈ গৈছে অৱশ্যে টেট পৰীক্ষা দিবলৈ উদ্ধতম সীমা সাধাৰণতে শেহতীয়া টেট পৰীক্ষাবিলাকত নাই কিন্তু চাকৰি পাবলৈ যেটো এটা সীমা আছে গতিকে প্ৰথমতে আপোনালোকে এটো এটা গভমেন্টৰ পৰা আদায় কৰি ললে খুব ভাল কথা হ'ব আৰু মই স্পেশাল টেটৰ সন্দৰ্ভত আৰু এটা খবৰ দিম 3 ডিসেম্বৰ দিনাখন এই সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হোৱাৰ কথা আছে 3 ডিসেম্বৰ আৰু 4 ডিসেম্বৰ এই দুটা দিনতে অৱশ্যে শিক্ষা বিভাগৰ বৰ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ থাকিব 4 ডিসেম্বৰ ভেঞ্চাৰ প্ৰাদেশিকীকৰণৰ সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ব আৰু 3 ডিসেম্বৰ 4 ডিসেম্বৰ এই দুইটা দিনতে এনে ধৰণৰ স্পেশাল টেটে হওক আৰু কেবাটাও শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ কথা আছে গতিকে স্পেশাল টেটৰ কাৰণে যিসকল অধীৰ আগ্ৰহে বাট চাই আছে মই ভাবো এই বাতৰিটো আপোনালোকে যিটো দিলো মানে ভিডিঅৰ যোগে যি ইনফৰমেচন দিলো আপোনালোকে ভিডিঅটো শেয়াৰ কৰক একেনা শেয়াৰ কৰক অসমৰ সকলো স্পেশালিটি দিবলগীয়া লোকে যাতে কথাখিনি গম পায় আৰু অনুৰোধ জনাব পাৰে আৰু এই দাবীখিনি মানে আসলতে অকল বাতৰি কাকতত খবৰ এটা প্ৰকাশ হ'লে নহব আপোনালোকে বিভিন্ন সময়ত আপোনালোকৰ স্থানীয় বিধায়কে হওক বা আপোনালোকে যে শিক্ষা বিভাগৰ বিভিন্ন লোকক লগভাগ কৰি আছে আৰু ভৱিষ্যতে কৰি থাকিব এই দাবীখিনি কিন্তু আপোনালোকে একত্ৰিত হৈ কৰি থাকক নিশ্চয় ইয়াৰ সুফল লাভ কৰিব আৰু স্পেশাল টেটৰ কাৰণে মই স্পেশাল কিছু ভিডিঅ' দিম আপোনালোকে কিন্তু চাই থাকিব যিসকলে ভিডিঅ' চেনেলটো সাবস্ক্রাইব কৰা নাই জল সাবস্ক্ৰাইব কৰিব আপোনালোকৰ সুবিধা হ'ব আগন্তুক সময়ত আকৌ লগ পাম। Thank you for watching. জয়